Kampuror Bokulgurit Kopili Biapok Khonia Bondo Hoi Porise, Kampur Karbianglong Potre Zatayot Kampur Raja Sokor Antargoto, Roha Homostir Bokulgurit Kopili Biapok Khonia উল্লেখ্য যে কামপুরত বানপানী কমাৰ পিছত আৰম্ভ হৈছে কপিলিৰ ভয়ানক খহনিয়া কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বকুলগুৰিত কপিলি খহনিয়াৰ গ্ৰাহত নিখেষ হৈ গৈছে ৩ বছৰৰ আগতে জিও বেগৰে ৩ কোটি টকা ব্যয়ে নিৰ্মাণ কৰা মথাউৰিটো এইবাৰৰ পলয়ংকাৰী বানে মথাউৰিটো সম্পূৰ্ণৰূপে খহাই লৈ যায় ইফালে বানটো ৰহা সমষ্টিৰ সচিকান্ত দাখৰ তৎপৰতাত পুনৰ মেৰামতিৰ কাম চলিছিল যদিও ই অতি নিম্নমানৰ হোৱাৰ বাবে নিৰ্মাণ চলি থকা সময়তে হেই বান্ধু খহি যায় উল্লেখ্য যে এই বানটো ভাঙি গলে কামপুৰ ৰাজচক্ৰৰ গৰুবাট মৌজাৰ অধিকাংশ গাঁও পানীত ডুব যাব ৰাজ্য জলসম্পদ মন্ত্ৰীগৰাকীৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰীক মথাউৰিটো স্থায়ীভাৱে পুনৰ নিৰ্মাণৰ দাবী জনাইছে কাৰ্বিয়াংলঙৰ পাকে যমুনামুখ ধৰি লুটুমাৰী একেবাৰে হিফালে লুটুমাৰী কামপুৰ এই ধৰক আপোনাৰ লাখ মানুহৰ ক্ষতি হ'ব কমত 1 লাখ মানুহৰ ক্ষতি হ'ব সেইটো কাৰণত আমাৰ এই ৰাস্তাটো যাতে আপোনালোকে যাতে অতি খুনকালে আহি যাতে আমাৰ এই ৰাস্তাটো যাতে আপোনাৰ বোল্ডাৰ সলিং দি আমাৰ ৰাইজৰ যাতে যোগাযোগটো যাতে আপোনালোকে যাতে খুনকালে যাতে আপোনাৰ সমাধান কৰি দিয়ে খেতিয়ে মোৰ ফালৰ পৰা অনুৰোধ কিমান দিন ধৰি এনে এইটো আপোনাৰ কি মাহৰ পৰা আপোনাৰ পৰিচয় এতিয়া এইটো পৰা হয় ৩ মাহ আপন মেৰামতি কোন ব্যৱস্থা কৰিছিল মেৰামতি ব্যৱস্থা মানে আপোন একো মেৰামতি নাই খালি বাহৰ হেৰি দি পেলাই গুজপুটি আপোনা সব মানে এই বালিৰ বস্তা কিছুমান ঢালাই দিলে কিন্তু ৰাখিব নোৱাৰে সব উঠাই লৈ গুছি গল সেইটো কাৰণত যাতে আহি আপোনালোকে বিভাগীয় পক্ষ আহি যাতে এইটো চাই চিটি সুন্দৰকৈ যাতে আপোনালোকে কামখিনি যাতে কৰি দিয়ে নহলে আমাৰ এক লাখ মানুহৰ আহাজোৱা কৰা একেবাৰে আপোনা পণ্ড হৈ যাব এতিয়া রাস্তা আপনার যমুনামুখ যাবলৈ এতিয়া সমস্যা যোগাযোগ একেবাৰে বিচ্ছিন্ন হ'ব তাকক আটাইকে আমি অনুৰোধ জনাইছো বিভাগীয় পক্ষ এটো অতি ভয়ানকভাৱে আপোনাৰ ভাগি আছে এইটো মাটি অলপ দিছিলে কিন্তু সেই মাটিখিনিও এতিয়া আপোনাৰ খহি ইচ্ছা নাই নদীৰ বুকত তাৰ কাৰণে কিমাননো মাটি দিব আপোনালোকে আহি যাতে এইখিনি এটো যাতে আপোনাৰ যাতে বান্ধি ইয়াক যাতে মজবুত কৰে আৰু এই যিখিনি আপোনাৰ ইয়াৰ ওচৰ যি কি ঘৰ মানুহ আছে কি ঘৰ আপোনাৰ বিলাই নাই অতি খুনকালে আহি আপোনাৰ সেই সকল ঘৰু হেউ উঠাই লৈ যাবগৈ এটা জানে আমি এই বকলগুৰি গৰাখনীয়া কাৰণে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ আমচ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি আমি অৱস্থান ধৰ্মঘট কৰি চৰকাৰৰ দৃষ্টিগোচৰ কৰিছো ডিপাৰ্টমেণ্টৰ মানুহ আহিছে কামটো হৈছে তাৰ পিছত আমাৰ ডিম্বেশ্বৰ দাস ডাঙৰীয়া এমএলএ আছিলে আৰু যিজন ঠিকাদার এই ডিম্বেশ্বৰ দাস ডাঙৰীয়া আৰু ঠিকাদাৰৰ ভুলৰ কাৰণে আজি অৱস্থা হৈছে সরকারের টাকাখিনি ক্ষেত্রে লুণ্ঠন করেছে একমাত্র লুণ্ঠন করেছে কিন্তু কাম 100% করে না এটু সম্পূর্ণ দুঃখ ডিম্বেশ্বৰ দাস ডাঙৰীয়া আৰু ঠিকাদারজনৰ মই সরকারক এটাই আহ্বান জনাম যে ঠিকাদারজনৰ লাইসেন্সটো রদ কৰিব লাগে আৰু এতিয়া যাক টেন্ডার দিব তাৰ ডিপার্টমেন্টৰ মানুহে চকু দিব লাগে আৰু কামটো 100% হ'ব লাগে আৰু আমাৰ এই বকলগুৰি গাঁওখন বাচিব লাগে আৰু এই বালিটুক যিখন গাঁও বৰ্তমান গলাৰ কবলত পৰিছে এইখিনি প্ৰটেকশন দিব লাগে আমি সরকারক অনুৰোধ জনাইছো অতি সোনকালে আহি এই ডিপার্টমেন্টৰ মানুহ আহি এখন সার্ভে কৰি তাৰ কামটো ষ্টার্ট কৰিব লাগে তো দেখা গৈছিল যে জিও বেগটো খহি গল জিও বেগক খহা পুনৰ আকৌ মেৰামতি কৰিছিল হেতু খহি গল কি কৰিছে সব জিও বেগৰ যেটো কিয়তে খহি যোৱাৰ পিছত আকৌ মেৰামতি কৰিছে এইবিলাক ভুৱা এইবিলাক টকা খোৱাৰ এটা মানে উপায় সরকারের পর টাকা আনি কেন লুণ্ঠন করব পারে ঠিকাদার আর ডিম্বেশ্বৰ দাস ডাঙৰীয়াৰ নেতৃত্বত এই কাম হয়েছে আর কেইজনমান লগত পালি নেতা আসলে এই সিহঁতৰ পকেটত টাকা সোমাইছে কিন্তু পানির তলত বস্তাটো পড়ছে না নাই ভালকে ফিটিং হয়েছে না নাই এইবিলাক সিহঁতে চাইছিল নাকি সিহঁতে চোৱা নাই সিহঁতে অকল সিহঁতৰ মতলব টাকাটো লাগে আর সরকারের পর টাকা আনিব আর টাকাখিনি কেন লুণ্ঠন করব পারে কিন্তু বকলগুৰি গৰাখন যোনফালে যাওক সিহঁতৰ এইটো মতলব নাই এই ঠিকাদারজনৰ লাইসেন্সটো রদ কৰিব লাগে মই সরকারক এটাই আহ্বান জনাম এই ঠিকাদার জিন্দগী যাতে কোনো কাম কৰিব নোৱাৰে একেবাৰে লাইসেন্স রদ কৰিব লাগে কিমান মানৰ ক্ষতি হ'ব যদি এই বানটো ছিগি যায়? এই বানটো ছিগি গলে আমাৰ ইয়াত বৃহত্তৰ এটা এলাকা আছে, আপোনাৰ এটা পঞ্চায়ত পুৰা আপোনাৰ কামপুৰ ৰহালৈকে এই এই ইয়াত যদি গৰাখনীয়া হেৰি হয় এটো সাইডৰ মানুহৰ ক্ষতি হ'ব, গৰবাৰী ভাঙি এফালে নদী যদি যায় আপোনাৰ হাজাৰ হাজাৰ মানুহৰ ক্ষতি হ'ব। চৰকাৰক মই এটাই বিনম্ৰ অনুৰোধ জনাইছো, এই ঠিকাদাৰজনৰ লাইসেন্সটো ৰদ কৰক আৰু পৰৱৰ্তী সময় যদি আপোনাৰ কামটো দিয়ে ডিপাৰ্টমেণ্টৰ মানুহ ফিল্ডত থিয় হৈ থাকি পেলাই কামটো কৰিব লাগে। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, মাই নিউজ এনি।